নমস্কাৰ বন্ধুসকল, জিঅ'টি ডিজিটেল ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম এটা অতি গুৰুত্বপূৰ্ণ বিষয়। আলোচনাটো আৰম্ভ কৰাৰ আগতে আপোনালোকক অনুৰোধ কৰিব বিচাৰিছোঁ, যদি আপোনালোকে মোৰ ইউটিউব চেনেললৈ নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু বেল আইকনটো টিপি আগন্তুক ভিডিঅ' বনোৱাত মোক সহায় কৰিব। আজি আলোচনাটো কৰিম নিজৰ মোবাইলত নিজেই কেনেদৰে ৰিংটন বনাব পাৰি মাত্ৰ 2 মিনিট সময়ৰ ভিতৰত নিজৰ নামৰ ৰিংটন। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনাৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰ যিটো অপশ্যন আছে তালৈকে যাব। যোৱাৰ পিছত আপুনি ক্ৰোম ব্ৰাউজাৰত ক্লিক কৰাৰ পিছত তাতে আপুনি লিখিব কেপিটেল লেটাৰত fdmr। লিখাৰ পিছত আপুনি চাৰ্চ কৰিব। এনেকুৱা আপোনাৰ এটা পেজ অপেন হৈ আহিব, যিটো প্ৰথমত যিটো অপশ্যন আছে সেই অপশ্যনটোত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ fdmr যিটো অফিচিয়েল ৱেবছাইট সেইটো খোল খাব। তাতে চাব আপোনাৰ কাষ্টম চাৰ্চ বুলি এটা অপশ্যন আছে, তাতে আপুনি ক্লিক কৰাৰ পিছত আপুনি আপোনাৰ নামটো লিখিব। যিহেতু আপোনাৰ নিজৰ নামৰ ৰিংটন বনাব বিচাৰিছে, নিজৰ নামটো লিখিব। লিখাৰ পিছত গ্ৰীণ কালাৰৰ যিটো চাৰ্চ অপশ্যন আছে তাতে আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এনেকুৱা এটা পেজ অপেন হ'ব। ইয়াত আপোনাৰ বহুতকেইটা নিজৰ নামৰ ৰিংটন আহি যাব। যেতিয়া আপোনাৰ মোবাইলত ফোন আহিব এই ৰিংটনবিলাক বাজি উঠিব। তো ইয়াৰ পৰা যিকোনো এটা আপুনি চিলেক্ট কৰি লওক। আপুনি স্ক্ৰল ডাউন কৰি চাব পাৰে। মোৰ যিটো প্ৰথমত যিটো ৰিংটন দি আছে সেই ৰিংটনটো মোৰ পচন্দৰ, সেয়েহে মই প্ৰথম ৰিংটনটো মই চিলেক্ট কৰিলোঁ। কৰাৰ পিছত এনেকুৱা আপোনাৰ পেজ এটা অপেন হ'ব। পেজ অপেন হোৱাৰ পিছত আপুনি ইয়াৰ পৰা স্ক্ৰল ডাউন কৰিব। আপুনি দুটা অপশ্যন পাব, ডাউনলোড বুলি দুটা অপশ্যন পাব। এটা গ্ৰীণ কালাৰেৰে লিখা আছে ডাউনলোড অপশ্যন, আৰু এটা আপোনাৰ ক'লা আখৰেৰে লিখা আছে যিটো ডাঙৰকৈ লিখা আছে। তো আমি গ্ৰীণ কালাৰৰ যিটো ডাউনলোড অপশ্যন আছে তাতে আমি ক্লিক কৰিম। তাৰ আগতে আপুনি তলমুৱা স্ক্ৰল ডাউন কৰি চাব পাৰে ইফালে কি আছে। আহক আমি গ্ৰীণ কালাৰৰ যিটো আছে সেই কালাৰটোত ক্লিক কৰোঁ। ক্লিক কৰাৰ পিছত গ্ৰীণ কালাৰৰ ডাউনলোড অপশ্যনত ক্লিক কৰাৰ পিছত এনেকুৱা এটা পেজ অপেন হ'ব। তাৰমানে ৰিংটনটো ডাউনলোড হ'ব। ডাউনলোড হোৱাৰ আগতে আপোনাৰ ৰিংটনটো বাজি উঠিব। Muzammil, please pick up the phone. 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 তাতে আপোনাৰ 3 ডট যিটো অপশ্যন আছে তাতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ডাউনলোড বুলি যিটো অপশ্যন আহিব তাতে ক্লিক কৰিব লাগিব। ডাউনলোড বুলি যিটো অপশ্যন আছে ডাউনলোডত ক্লিক কৰাৰ পিছত আপোনাৰ ৰিংটনটো ডাউনলোড হৈ যাব। তলত চাব আপোনাৰ লিখা উঠিব অপেন বুলি। অপেনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি পুনৰ ৰিংটনটো বজাই শুনিব পাৰিব। Muzammil, please pick up the phone. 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 এনেদৰে আপুনি আপোনাৰ ৰিংটনটো ছেভ কৰি ল'ব। আপোনাৰ ইণ্টাৰনেল যিটো মেমৰি আছে তাতে ছেভ হৈ যাব। ছেভ হোৱাৰ পিছত আপুনি এই ৰিংটনটো আপোনাৰ মোবাইলৰ যিটো ইনকামিং কল তাতে আপুনি ছেভ কৰি ল'ব। ছেভ কৰাৰ পিছত আপুনি নিশ্চয় আপোনাৰ যেতিয়া ফোন আহিব তেতিয়া আপোনাৰ মোবাইলত এই ৰিংটনটো বাজি উঠিব। যদি কোনো ধৰণৰ অসুবিধা পায় তেতিয়াহ'লে কমেণ্ট কৰিব, মই আপোনালোকক নিশ্চয় সহায় কৰিম। ধন্যবাদ।